নমস্কাৰ মাধুৰিমা অনুষ্ঠানটিলে মই ৰেখাই আপোনালোকক স্বাগতম জনাইছো প্ৰিয় দৰ্শক অনুষ্ঠানটিত আজি আমাৰ হৈতে আছে ইউৰোলজিষ্ট ডক্টৰ ৰমেন কুমাৰ বৈশ্য কিডনি ষ্টোন সম্পৰ্কীয় বহুতো কথা আজি আমি তেওঁৰ পৰা জানিম এই বিষয়ে যদি আপোনালোকে কিবা জানিবলৈ বিচাৰিছে তেনেহলে দেৰি নকৰিব সোনকালে আমালৈ ডাইল কৰক আমাৰ নম্বৰ কেইটা আপোনাৰ টিভি স্ক্ৰীণত ফ্লেশ হৈ আছে এতিয়া আহক অনুষ্ঠানটিত আজিৰ অতিথিক স্বাগতম জনাওক ডক্টৰ অনুষ্ঠানটিলৈ আপোনাক স্বাগতম জনাইছো আৰু কিডনি ষ্টোন সম্পৰ্কীয় আজি বহুতো কথা আপোনাৰ পৰা জানিম প্ৰথমতে জানিবলৈ বিচাৰিছো কিডনি ষ্টোন আচলতে হয় কি কিডনি ষ্টোন যিটো হয় সেইটো একচুৱেলি ক্ৰিষ্টেল হয় মানে আপোনাৰ কণা কিছুমান থাকে মাল্টিপুল কণা কিছুমান কেলছিয়াম অক্সিলেট বা ধৰণৰ এনেকুৱা ধৰণৰ বস্তু কিছুমান মাল্টিপুল কণাৰ জমা হৈ কিনে এটা ডাঙৰ কণাৰ টুকুৰা এটা তাতে আপোনাৰ মিলিয়নছ অফ কণা জমা হৈ কিনে এটা টুকুৰা হয় সেইটোক আমি কিডনি পাথৰ বুলি কওঁ আৰু কি কি কাৰণত এই পাথৰ হ'ব পাৰে কিডনি হোৱাৰ পাথৰ হোৱাৰ কাৰণ বহুতো মানে আপোনাৰ যদি গৰম দেশত সাধাৰণতে কিডনি পাথৰ হ'ব পাৰে ডিহাইড্ৰেশ্যনৰ কাৰণে আৰু আপোনাৰ খাদ্যজনিত কাৰণত হ'ব পাৰে কিছুমান কিডনি পাথৰ হোৱা বেমাৰ থাকে যেনে ধৰক আপোনাৰ চিষ্টিনছিছ হয় হাইপাৰ ইউৰিছেমিয়া হয় হাইপাৰ পেৰাথাইৰয়ডিজিমত হয় তো কিডনি হোৱা কিছুমান বেমাৰ থাকিব পাৰে আৰু সাধাৰণতে আজিকালি মেদবহুলতাৰ কাৰণেও কিডনি পাথৰ হোৱা দেখা যায় কিন্তু কেতিয়াবা আকৌ কিডনি পাৰ্টিকুলাৰ কোনো কাৰণ নাথাককেও কিডনি পাথৰ হ'ব পাৰে আৰু শিশুসকলৰ ক্ষেত্ৰতো এই ৰোগ দেখিবলৈ পোৱা যায় হয় আজিকালি দেখা গৈছে যে সৰু শিশুবিলাকৰ ক্ষেত্ৰতো কিডনি পাথৰ দেখা গৈছে তাৰ কাৰণ কিছুমান জন্মগত হ'ব পাৰে কিছুমান জন্মগত কিডনিৰ বেমাৰত সৰু শিশুবিলাকৰ কিডনি পাথৰ হ'ব পাৰে বা আজিকালি যিটো খাদ্যৰ হেবিট আছে মানুহ বাচ্চাবিলাকৰ বা সৰু শিশুবিলাকৰ যেনেকৈ ৱেষ্টাৰ্ণাইজ যিটো আমাৰ খাদ্য বা আমাৰ চিপছ কুৰকুৰে আচাৰ পাপৰ কল্ড ড্ৰিংকছ এই খোৱাৰ কাৰণেও দেখা গৈছে যে তেওঁলোকৰ কিডনি পাথৰ হ'ব পাৰে গতিকে শিশুসকলৰ ক্ষেত্ৰতো এনেকুৱা ধৰণৰ সমস্যা দেখিবলৈ হয় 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 দেখিব পৰা যায় আৰু মহিলাসকলৰ ক্ষেত্ৰত দেখিবলৈ পোৱা যায় খুব সচৰাচৰ খুব বেছি মহিলাৰ ক্ষেত্ৰত কিডনি ষ্টোন হোৱা দেখা যায় আৰু কাৰণবিলাকৰ ভিতৰত পেচাব যিহেতু ৰখাই থোৱা হয় বহু সময়লৈকে বা ৱৰ্কিং লেডি হ'লে বহু সময়লৈকে ৰখাই থোৱাৰ কাৰণেও তেনেকুৱা ধৰণৰ কাৰণো জড়িত হৈ থাকে নেকি কিডনি ষ্টোন হ'বলৈ হয় সাধাৰণতে যিটো আমি পঢ়িছিলোঁ তেতিয়া সময়ত এইটো কৈছিলে যে মতা মানুহবিলাকৰহে কিডনি পাথৰ বেছিকৈ হয় কিন্তু তেতিয়া কাৰণটো আছিলে যে মতা মানুহবিলাক সাধাৰণতে বাহিৰত ওলাই গৈছিলে কাম কৰিবৰ কাৰণে আৰু তেওঁলোকে ৰ'দত বেছিকৈ ওলাইছিলে তেওঁলোকৰ ঘাম বেছি ওলাইছিলে ডিহাইড্ৰেশ্যন বেছিকৈ হৈছিলে কিন্তু আজিকালি দেখা গৈছে যে পুৰুষ আৰু মহিলা দুয়োটাৰে ক্ষেত্ৰত সমানেই কিডনি পাথৰ হ'ব পাৰে আজিকালি মানুহ মহিলাবিলাকেও বাহিৰত কাম কৰিব যায় চ' তেওঁলোকৰো এনেকুৱা ৰ'দত ডিহাইড্ৰেশ্যন হ'ব পাৰে আৰু আপুনি যিটো কথা কৈছে যে পেচাব ৰখাই থোৱাৰ কাৰণে ইনফেকচন হৈ কিনে পাথৰ হয় হয় হ'ব পাৰে আমি জানিম কাৰণটো কিহৰ কাৰণে হয় কিন্তু ইতিমধ্যে ফোন কল এটা আহিছে লৈ লৈছো হেল্ল' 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 নমস্কাৰ কোনে কৈছে মই বৰপেটা হাউলিৰ পৰা কৈছো হয় কওক কোনে কৈছে আপোনাৰ নামটো ক'ব খনিকা কলিতা হয় কওক কি জানিবলৈ বিচাৰিছে ক'ব কি জানিবলৈ বিচাৰিছে হেল্ল' মোৰ এনেই কিডনি পাথৰ আজি বহু বছৰ হ'ল ভাল পোৱা নাই দেখোন কিমান বছৰ খুব খালি ভাল পাওঁ কিমান বছৰ হ'ল কিডনি ষ্টোন হোৱা হ'ল আজি 9-10 বছৰ হ'ল ষ্টোনটো ওলাই গৈছে নে নাই যোৱা ষ্টোন ওলাই যোৱা নাই কি মাজে মাজে বিষ ডক্টৰ যেতিয়া এজন মানুহৰ কিডনি পাথৰ হয় তেতিয়া আমি কিছুমান বস্তু চাব লাগে যে কিহৰ কাৰণে হৈছে তেখেতৰ খাদ্য অভ্যাসৰ কাৰণে হৈছে নে তেখেতৰ কিডনিত কিবা পাথৰ হোৱাৰ কিছুমান বেমাৰ আছে যেনেকৈ আমি অলৰেডি কৈছোঁ যে হাইপাৰ ইউৰিছেমিয়া হাইপাৰ কেলছিউৰিয়া কিছুমান পাৰ্টিকুলাৰ কিডনিৰ বেমাৰ আছে নেকি য'ত যাৰ কাৰণে কিডনি পাথৰটো হৈছে সেইটো চাই লোৱা আমি দৰকাৰ কাৰণটো আমি নিৰ্ধাৰিত কৰিব লাগিব তাৰপিছত আমি চাব লাগিব যে প্ৰেজেণ্টলি যিটো ষ্টোন আছে কিডনিৰ পাথৰটো আছে কেনেকুৱা অৱস্থাত আছে ই নিজে ওলাই অহাৰ সম্ভাৱনা আছে নে তাক নিজৰ ওলাই অহাৰ সম্ভাৱনা নাই যদি নিজে অন্তৰ সোমোৱা সম্ভাৱনা নাই তেতিয়াহ'লে তাক আমি উলিয়াই দিব লাগিব বা এছ'চিয়েটত তেখেতৰ কিবা বেলেগ বেমাৰ আছে নেকি ইনফেকশ্যন আছে নেকি পেচাবত মূত্ৰাশয়ত কিবা ইনফেকশ্যন আছে নেকি এইখিনি চোৱাৰ পিছতহে আমি আমি তেখেতক আমি এটা সমাধান দিব পাৰিম যে আপোনাৰ পাথৰটো মষ্ট প্ৰবেবলি বা এইটো কাৰণে হৈছে আপুনি এইটো এইটো কাৰণে হ'লে এইখিনি এইখিনি কৰি কৰা উচিত হ'লে আপোনাৰ কিডনি পাথৰ আকৌ নোহোৱাৰ চান্সটো বাঢ়িব বা কিডনি পাথৰ আকৌ নেক্সট নহ'ব তো এইখিনি বস্তু দিয়ে আমি তেখেতক আমি মেটাবলিক ইভালুয়েশ্যন বুলি কয় আমাৰ ভাষাত
সেইখিনি কৰি লোৱাটো খুবেই দৰকাৰ। গতিকে তেওঁ সেইখিনি কৰিব লাগিব, কিন্তু ক'লে তেওঁ বহুত দীঘলীয়া সময় জুৰি তেওঁৰ কিডনী ষ্ট'নটো আছে বুলি ক'লে, গতিকে সেই কিডনী ষ্ট'নে নিশ্চয় কিডনীও ডেমেজ কৰিব পাৰে। ইয়েছ ইয়েছ, হয় হয়, আপুনি সম্পূৰ্ণ শুদ্ধ কথা কৈছে। এতিয়া কিডনীত যেতিয়া পাথৰ এটা দীঘলীয়াকৈ থাকে, আমি খুব সতৰ্ক হোৱা উচিত। কিডনী পাথৰৰ কাৰণে কিডনী ডেমেজ হোৱাটো খুবেই কমন, আমি দেখা প্ৰায়ে দেখা পাওঁ। তো এইখিনি সময়ত মানুহে খুব সতৰ্ক হোৱাটো দৰকাৰ, তেখেতে ইমিডিয়েটলি এজন নিউৰোলজিষ্টক দেখুৱাটো দৰকাৰ, অতি প্ৰয়োজনীয় নহয় জানো। আমি আশা কৰিছোঁ তেওঁ সোনকালে যাব ডক্টৰৰ ওচৰলৈ। আৰু পুনৰ উভতি আহিছোঁ আমাৰ বিষয়টোলৈ, আমি মহিলাসকলৰ ক্ষেত্ৰত কিহৰ কাৰণে কাৰণবিলাকৰ কথা পাতি আছিলোঁ, কি কি কাৰণত হ'ব। মহিলাৰ ক্ষেত্ৰত আমি প্ৰায়ে দেখা পাইছোঁ যে তেওঁলোকৰ এটা ক্ৰনিক চিষ্টাইটিছ হয়, মানে মূত্ৰাশয়ত ইনফেকশ্যনত আমি প্ৰায়ে দেখা পাওঁ। কাৰণ এইটো দেখা পাইছোঁ যে তেওঁলোকৰ যিটো ফ্ৰিকুৱেঞ্চিত বা যিটো হাৰত পেচাবটো মুঠ খালী কৰিব লাগে বা পেচাব কৰিব লাগে, কিন্তু যেতিয়া ৱৰ্কিং মহিলা হয় তেওঁলোকৰ ক্ষেত্ৰত সেইটো কেতিয়াবা পচিবল নহয়। তেতিয়া যেতিয়া মূত্ৰাশয়ত পেচাবটো জমা হৈ থাকে, তেতিয়া তাতে এইটো বেক্টেৰিয়াৰ কাৰণে এটা বাহ হ'ব পাৰে। তো বেক্টেৰিয়াবিলাক তাতে গ্ৰ' কৰিব পাৰে ডাঙৰ, তেতিয়া তাৰপিছত ক্ৰনিক চিষ্টাইটিছ এটা হৈ কিনে তাতে আমি দেখা পাওঁ যে তাতে ইনফেক্টিভ ষ্ট'ন কিছুমান হোৱা দেখা পাওঁ। আৰু এই ইনফেকশ্যনটো সাধাৰণতে কেতিয়াবা কিডনীলৈকে যোৱা যাওঁ। সাধাৰণতে এইটো আমি দেখা পাইছোঁ যে ডায়েবেটিক মানুহখিনি, যিখিনি ডায়েবেটিক পেচেণ্ট আছে তেওঁলোকৰ ক্ষেত্ৰত বেছিকৈ দেখা পাওঁ। কাৰণ ডায়েবেটিছত আপোনাৰ কি হয় যে পেচাব কৰাৰ যিটো টেণ্ডেঞ্চি বা যিটো আমাৰ জ্ঞান, যে মানুহ এজনৰ 100-150 ml থাকিলে সাধাৰণতে পেচাব লাগিব লাগে, ডায়েবেটিছত সেই চেঞ্চেশ্যনটো নোহোৱা হৈ যায়। তো মানুহে 500-600 ml পেচাব হ'লেও মানুহজনৰ পেচাবৰ ভাৱটো নাহে মহিলাসকলৰ ক্ষেত্ৰতো। তো তেতিয়া তেওঁলোকৰ তেতিয়া এই মূত্ৰাশয়ত পাথৰ হোৱাৰ কাৰণে পাথৰ হ'ব পাৰে। আৰু এই পাথৰটো সাধাৰণতে মূত্ৰাশয় নহয়, সাধাৰণতে কিডনীটো হ'ব পাৰে। গতিকে সম্ভাৱনাটো থাকে, সম্ভাৱনাটো থাকে যদি হয়। আৰু এটা কথা জানিবলৈ বিচাৰিছোঁ, পানী যদি কমকৈ খোৱা যায় তেনেহ'লেও হ'ব পাৰে নেকি কিডনী ষ্ট'ন? হয় হয়, পানী কমকৈ খোৱাটো এটা প্ৰধান কাৰণ হয় পাথৰ নোহোৱাৰ কাৰণে। আমাৰ যিটো গতানুগত ব্যস্ততামূলক জীৱন আছে আজিকালি, সেইটো সময়ত আমি পানী খুবেই কম খোৱা হয়, খুবেই কম খোৱা হয়। আৰু পানীটো আমি এনেকুৱা খাব লাগিব যে আমি এনেকুৱা নহয় যে ৰাতিপুৱা আমি উঠি কিনে খুব বেছি পানী খাই দিলোঁ আৰু ৰাতি গধূলি গৈ কিনে খুব পানী খাই দিলোঁ। সেইটো সাধাৰণতে আপোনাৰ কিডনী ষ্ট'ন হোৱাটো সাধাৰণতে প্ৰিভেণ্ট নকৰে বা সেইটো সহায় নকৰে। যেতিয়া আমি পাথৰ নহ'বৰ কাৰণে যেতিয়া আমি পানী খাব লাগে, সেইটো আমি এটা নিৰ্দিষ্ট সময়ৰ মূৰত পানীটো খাব লাগিব। সাধাৰণতে এইটোক আমি এডভাইচ দিয়া যায় ৰোগীবিলাকক যে প্ৰত্যেকটো মেজৰ মিল, আমি যিটো আমাৰ আহাৰ অসমীয়া মানুহৰ, আহাৰৰ পিছত দুগিলাচকৈ পানী খোৱাটো খুবেই দৰকাৰ। আৰু দিনৰ ভাগতকৈ সাধাৰণতে পাথৰবিলাক ৰাতিহে হোৱা দেখা যায়, যিটো আমাৰ চাইণ্টিফিক প্ৰুভেন হৈছে। চ' সেইকাৰণে মানুহবিলাকে সাধাৰণতে ৰাতি খোৱাৰ আগতে বা ৰাতি খোৱাৰ পিছত দুগিলাচ যদি পানী খায় তেতিয়াহ'লে ভাল। নিশ্চয়, আমি আৰু কথা পাতিম। ফোন কল এটা আছে, হেল্ল' কওক, কি জানিবলৈ বিচাৰিছে? বয়স কিমান আপোনাৰ? এইটো খুবেই ভাল প্ৰশ্ন হৈছে। তেতিয়া আমাৰ মাহেকীয়া বন্ধ হয় তিৰোতা মানুহবিলাকৰ পিছত, কিছুমান কেতিয়াবা আমি পোষ্ট মেনোপজেল চিম্পটমছ বুলি কওঁ, যো তিৰোতা মানুহবিলাকৰ মূত্ৰাশয় আৰু আপোনাৰ আমাৰ গুহ্যদ্বাৰ য'ত পায়খানা আমি কৰোঁ, সেইটো খুবেই আৰু যৌনাংগ খুবেই ওচৰে পাঁজৰে থাকে। যো তিৰোতা মানুহবিলাকৰ ক্ষেত্ৰত সাধাৰণতে পেচাবৰ যিটো ইনফেকশ্যন UTI, মূত্ৰতন্ত্ৰৰ যিটো সংক্ৰমণ, সেইটো খুবেই কমন, মতা মানুহতকৈ বেছি কমন। স্পেচিয়েলি সাধাৰণতে যেতিয়া মাহেকীয়া বন্ধ হয় তাৰপিছত খুবেই দেখা পায়। যিজনী আমাৰ কলৰ আছিলে নেক্সট হোজাইৰ পৰা, তেখেতৰ চাগে প্ৰবেবলি সেনেকুৱা ধৰণৰ কিবা এটা প্ৰব্লেম হৈ আছে। মাহেকীয়া বন্ধ হোৱাৰ পিছত আমাৰ যিটো বডিৰ প্ৰটেক্টিভ পাৱাৰ, ইনফেকশ্যন নোহোৱাৰ, পেচাবত ইনফেকশ্যন নোহোৱাৰ কাৰণে যিটো আমাৰ ডিফেন্স মেকানিজম বা আমাৰ যিটো ৱাল থাকে, সেইটো কমি যায়। সেইটো কাৰণে তেখেতে মানুহবিলাকে তিৰোতা মানুহ সময় বাৰ ইনফেকশ্যনত ভোগে। এইখিনি সময়ত তেখেতে ডক্টৰক দেখুৱাই কিনে এতিয়া কিবা ইনফেকশ্যন আছে নেকি এইটো চোৱা দৰকাৰ, তাৰ কাৰণে তাত যদি আছে তাৰ কাৰণে ট্ৰিটমেণ্ট কৰা দৰকাৰ, আৰু নোহোৱাৰ কাৰণে যিখিনি পদ্ধতি আছে সেইখিনি বুজি লোৱাটো দৰকাৰ, অতি প্ৰয়োজনীয়। এই বিষয়ে আমি আৰু কথা পাতিম ডক্টৰ, কিন্তু এইখিনিতে ব্ৰেক এটা ল'ব লাগিব। প্ৰিয় দৰ্শক, এইখিনিতে সময় হৈছে চমু বাণিজ্যিক বিৰতি, বিৰতিৰ পিছতে উভতি আহিম, চাই থাকিব মাধুৰিমা।
বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছোঁ প্ৰিয় দৰ্শক মাধুৰিমাত আজি আমাৰ সৈতে আছে ইউৰোলজিষ্ট ডক্টৰ ৰমেন কুমাৰ বৈশ্য তেওঁৰ সৈতে আমি কথা পাতি আছোঁ কিডনি ষ্টোন সম্পৰ্কে এই বিষয়ে আপোনালোকেও যদি কিবা জানিবলৈ বিচাৰিছে তেতিয়াহ'লে দেৰি নকৰিব ডাইল কৰক আমালৈ আমাৰ নম্বৰকেইটা আপোনাৰ টিভি স্ক্ৰীণত ফ্লেছ হৈ আছে এতিয়া আহক তেওঁৰ সৈতে পুনৰ কথা পাতোঁ হয় আমি কাৰণবিলাকৰ কথা পাতিলোঁ লক্ষণবিলাক কেনেকুৱা হয় সেই বিষয়ে জানিবলৈ বিচাৰি প্ৰধান লক্ষণ যিটো দেখা যায় হ'ল পেটৰ বিষ পেটৰ বিষটো আপোনাৰ পিঠিৰ পৰা আৰম্ভ কৰি পেচাবৰ নৈলৈকে হ'ব পাৰে মানে পাথৰটো য'ত থাকে সেইটোৰ ওপৰত কিডনিৰ বিষটো হ'ব ওপৰত থাকে পিঠিৰ ফালে বিষাব বা মাজত থাকিলে পেটত বিষাব পাৰে আৰু তলফালে নামি আহিলে মূত্ৰাশয়টো বা মূত্ৰনলীটো বিষাব পাৰে দুই নম্বৰটো কেতিয়াবা আমি পেচেণ্টৰ জ্বৰ আহিব পাৰে যদি ইনফেকশ্যন থাকে মূত্ৰ পেচাবৰ লগত ব্লাড আহিব পাৰে যিটো আমি হিমাচুতীয়া বুলি কওঁ পেচাব বন্ধ হৈ যাব পাৰে বা পেচাবৰ কিছুমান লক্ষণ দেখা পাব পাৰে যে বাৰ বাৰ পেচাব লাগিছে পেচাবটো যোৱাৰ পিছত পেচাবটো নোলায় বা পেচাবটো কৰোঁতে জ্বলা পোৰা কৰিছে পেচাবটো থাকি যোৱা যেন লাগে বা কেতিয়াবা হয়তো পেচাব বন্ধ হৈ যাব পাৰে এইখিনি হ'ল সাধাৰণতে দেখা আমি লক্ষণ কিন্তু সবতছে ইম্পৰ্টেণ্ট হ'ল যে যেতিয়া ডাঙৰ পাথৰ থাকে কিডনিৰ ভিতৰত সোমাই থাকে কিডনিটো ডেমেজ কৰে তেতিয়া সাধাৰণতে কিছুমান মানুহৰ পাথৰ কোনো লক্ষণ নাথাকিব পাৰে চ' যদি এজন মানুহৰ পাথৰ আগতে হৈছে বা তেখেতৰ ফেমিলিত যদি কোনোবা মানুহৰ পাথৰ আছে তো তেখেতে বছৰত এবাৰকৈ হ'লেও 30 বছৰৰ পিছত কিডনিৰ এখন আল্ট্ৰাচাউণ্ড কৰাটো বা কিডনিৰ এটা পাথৰৰ কাৰণে এটলিষ্ট পৰীক্ষা কৰাটো খুবেই দৰকাৰ কাৰণ কেতিয়াবা ই লক্ষণ কোনো ধৰণৰ লক্ষণ নাথাকিব পাৰে আৰু সৰু সৰু ল'ৰা ছোৱালীৰ ক্ষেত্ৰত বিশেষ ধৰণৰ কিছুমান লক্ষণ দেখুৱাব পাৰে নেকি সৰু ল'ৰা ছোৱালীৰ ক্ষেত্ৰত আমি দেখা পাইছোঁ যে সাধাৰণতে পেচাবত ব্লাড আহে বা পেটৰ বিষ হয় বা কেতিয়াবা তেওঁলোকৰ পেচাবত ইনফেকশ্যন হ'ব পাৰে এইখিনি লক্ষণ সাধাৰণতে দেখা যায় বিষটোৱে সাধাৰণতে দেখা যায় যে সৰু ল'ৰা ছোৱালীবিলাক বিষৰ পিছত আমি আল্ট্ৰাচাউণ্ড কৰিলে পৰীক্ষা নিৰীক্ষা কৰিলে কিডনি পাথৰ প্ৰায়ে দেখা যায় আৰু কিডনি ষ্টোন সম্পৰ্কে বহুতো ভুল ধাৰণা ভ্ৰান্ত ধাৰণাবিলাকো আছে অন্ধবিশ্বাসো আছে গতিকে সেই ক্ষেত্ৰত আপুনি কি ক'বলৈ বিচাৰিব হয় আমি প্ৰায়ে দেখা পাওঁ যে কিডনি যিখিনি পাথৰ ৰোগী আছে বা তেওঁলোকে প্ৰায়ে কিছুমান ভুল ধাৰণাত ভৰ্তি হোৱা দেখা পাওঁ আমি যে প্ৰথমতে ডক্টৰ নেদেখুৱাই তেওঁলোকে কিছুমান হোমিঅ'পেথিক বা অল্টাৰনেটিভ মেডিচিন যিটো কওঁ সেইটো তেওঁলোকে যোৱাটো প্ৰিফাৰ কৰে বা কিছুমান বনৌষধি ঔষধ তেওঁলোকে ব্যৱহাৰ কৰে কিছুমান এলকহল যিটো বিয়াৰ খুবেই ব্যৱহাৰ কৰা দেখা যায় তো মই এইটো ক'ব বিচাৰোঁ যে যেতিয়া এজন পাথৰ মানুহৰ কিডনি পাথৰ হয় তেওঁলোক এজন ইভালুৱেশ্যন কৰাটো দৰকাৰ যে পাথৰটো কিয় হৈছে তেখেতৰ আৰু হোৱাৰ চান্স আছে নেকি লগতে ইনফেকশ্যন আছে নেকি কিডনিটো কিবা ডেমেজ হৈছে নেকি বা ডেমেজ হোৱাৰ সম্ভাৱনা আছে নেকি তো এইখিনি চাইণ্টিফিকেলি এইখিনি বস্তু পৰীক্ষা কৰাৰ খুবেই দৰকাৰ আমি কথা পাতিম আৰু এই বিষয়ে ফোন কল এটা আহিছে হেল্ল' হয় হেল্ল' নমস্কাৰ কোনে কৈছে হয় মই আশা বৰাই কৈছোঁ মই ধেমাজিৰ পৰা কৈছিলোঁ হয় কওক কি জানিবলৈ বিচাৰিছে সংযোগ বিচ্ছিন্ন হৈছে নিশ্চয় তেওঁ আকৌ ফোন কৰিব বুলি আশা কৰিছোঁ পুনৰ বিষয়টোলৈ ঘূৰি আহিছে অন্ধবিশ্বাস যেতিয়া কিছুমান যিবিলাক সৰু পাথৰ থাকে সৰু পাথৰ 6 mm 7 mm সেইবিলাক সাধাৰণতে কিডনিৰ পৰা নিজে ওলাই যায় মই উদাহৰণ হিচাপে দিব বিচাৰিছোঁ যে সৰু যেতিয়া বাচ্চা থাকে নিজে ডেলিভাৰী হয় তাক চিজাৰিয়ান চেকশ্যন কৰাৰ দৰকাৰ নাই চ' সৰু পাথৰ থাকিলে নিজে ওলাই যায় আৰু যেতিয়া এটা পাথৰ দুসপ্তাহতকৈ বেছি দিনৰ পিছত ওলোৱা নাই কিডনিটো ব্লক কৰি আছে তেতিয়াহ'লে কিডনিটোৰ ডেমেজ হ'ব পাৰে কিডনিটোৰ কামটো লাহে লাহে হ্ৰাস হ'ব পাৰে তো সেইটো মনত ৰখা খুবেই দৰকাৰ যেতিয়া এটা মানুহ এজনে খুব দেৰিকৈ আমাৰ ওচৰত আহে কিডনিটোৰ হ্ৰাস কাম খুবেই হ্ৰাস পাই গ'ল তেতিয়া আমি সেইটো অৱস্থাত তেখেতৰ খুব এটা আমি হেল্প কৰিব নোৱাৰোঁ কাৰণ যদি কিডনিটোৰ ফাংচনটো কমি গৈছে কিডনিটোৰ কামটো কমি গৈছে তেতিয়া কমি গৈছে সেইটো ঘূৰাই অনাটো বা নিজে ঘূৰি নাহে তো সেইটো খুবেই জনা দৰকাৰ আৰু এজন মানুহে পাথৰ এটা হোৱাৰ পিছত চাইণ্টিফিকেলি তেখেতক ইভালুৱেশ্যন কৰাটো দৰকাৰ যে পাথৰটো কিয় হৈছে মানে ডাইৰেক্ট মানে ভুল অন্ধবিশ্বাসৰ ভৰ্তি হোৱাতকৈ এবাৰ তেখেতক ডক্টৰক লগ ধৰাটো খুবেই দৰকাৰ খুবেই প্ৰয়োজনীয় আৰু সৰু সৰু ল'ৰা ছোৱালী কণকণ শিশুৰ ক্ষেত্ৰত যদি ষ্টোন হৈছে তেনেহ'লে কিমানটোমান মানে চাইজৰ ষ্টোনে তেওঁলোকক প্ৰব্লেমত পেলাব পাৰে বা কিডনিত এফেক্ট কৰিব পাৰে আমি জানিম এই প্ৰশ্নটোৰ উত্তৰ ল'ম পুনৰ ফোন কল এটা আহিছে হেল্ল' এতিয়া কমিছে
আল্ট্রাসাউন্ড ধরা পড়ে যে 3 mm হয়েছে মানে অপারেশন করব লাগবই নাকি মানে তো না ওষুধ খালি কমে যাবে ধন্যবাদ প্রশ্নটা খুবই গুরুত্বপূর্ণ বিষয় তো আমি প্রায় দেখা পাইছো যে আজিকালি মানুহ পেটৰ বিষত সাধাৰণতে আল্ট্ৰাসাউণ্ড কৰা যায় আৰু তাতে সৰু সৰু পাথৰ দেখা যায় সৰু সৰু পাথৰৰ কাৰণে সাধাৰণতে অপাৰেশ্যন নালাগে যিটো কিডনীৰ পৰা যিটো মূত্ৰ কিডনীৰ মূত্ৰ নলী সেইটো সাধাৰণতে 6 mm হয় তো 6 mm ওপৰৰ পাথৰ তলৰ পাথৰ সাধাৰণতে অপাৰেশ্যন নালাগে আনলে ছাপোজ তেখেত ক'ৰবাত বহুত দূৰত গৈ আছে বা য'ত মেডিকেল ফেচিলিটি নাই বা পাইলট হয় এনেকুৱা ক্ষেত্ৰত কৰা হয় তাৰ সাধাৰণতে তাতকৈ 6 mm সৰু পাত্ৰৰ সাধাৰণতে কোনো অপাৰেশ্যন নালাগে সেইটোক আমি সাধাৰণতে পেচেণ্টক আমি ইভালুৱেট কৰোঁ যে কিহৰ কাৰণে পাত্ৰ হৈছে আৰু যদি কোনো এনেকুৱা পাৰ্টিকুলাৰ কজ নাই তেতিয়াহ'লে আমি তেখেতক যিখিনি জেনেৰেল এডভাইচ সেইখিনি দিওঁ পানী বেছি খাব লাগিব মাংস কমাই খাব লাগিব নিমখীয়া বস্তু কম খাব লাগিব আৰু তেখেতে ৰেগুলাৰ ফ'ল' আপ থাকিব লাগিব সেইটো বহুত ইম্পৰ্টেণ্ট হয় 3 mm পাত্ৰেই হওক বা 4 mm পাত্ৰেই হওক তেখেতে ৰেগুলাৰ ফ'ল' আপটো কৰাটো খুবেই দৰকাৰ তেখেতৰ অসুবিধা নাথাকিব পাৰে বাট তেখেতে এটা এটা ৩ মাহিলৈকে বা ছমাহকে ডক্টৰৰ ওচৰত আহি চেকআপ কৰাটো খুবেই দৰকাৰ খুবেই প্ৰয়োজনীয় হয় এতিয়া আমি আহিছোঁ পুনৰ বিষয়টোলৈ কণ কণ শিশুসকলৰ ক্ষেত্ৰত কিমান 1 mm ষ্টোনে সমস্যাত পেলাব পাৰে মানে যিটো কিডনীৰ যিটো মূত্ৰ কিডনীৰ মূত্ৰ নলী এইটো হৈছে এৰাউণ্ড 6 mm চ' কিন্তু বাচ্চাবিলাকৰ মানে চৰি শিশুবিলাকৰ ক্ষেত্ৰত দেখা গৈছে যে তেওঁলোকৰ 7-8 mm ষ্টোনলৈকে সাধাৰণতে কোনো ধৰণৰ অস্ত্ৰোপচাৰৰ দৰকাৰ নপৰে অস্ত্ৰোপচাৰৰ দৰকাৰ নপৰে তো সেইখিনিত আমি কনজাৰ্ভেটিভ ট্ৰিটমেণ্ট দিকেনে এইটো আমি বা মেডিচিন দিকেনে চেষ্টা কৰি চাব পাৰোঁ নিশ্চয় উলিয়াব পাৰি আমি আৰু কথা পাতিম কিন্তু পুনৰ বিৰতি এটা ল'ব লাগিব প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে পুনৰ সময় দি বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰিমা বিৰতিৰ পিছত মাধুৰিমাৰ সেই অংশলৈ আপোনালোকক স্বাগতম জনাইছোঁ আমাৰ সৈতে আছে ইউৰোলজিষ্ট ডক্টৰ ৰমেন কুমাৰ বৈশ্য আহক তেওঁৰ সৈতে পুনৰ কথা পাতোঁ এতিয়া আহিছোঁ ট্ৰিটমেণ্টলৈ কিডনী ষ্টোনৰ ট্ৰিটমেণ্টবিলাক কেনেকুৱা হয় যেতিয়া আমি অনুমান কৰিছোঁ যে কিডনী পাথৰটো নিজে ওলোৱাৰ খুবেই সম্ভাৱনাটো কম তেতিয়া আমি পাথৰটো উলিয়াব লাগিব কেনেকৈ উলিয়াম সেইটো একচুৱেলি পাথৰটো একজেক্টলি কোনটো জেগাত আছে বা তাৰ চাইজ কিমান বা কেনেকুৱা ধৰণৰ পাথৰ পাথৰ বহু ধৰণৰ থাকিব পাৰে যেনে কেলছিয়াম অক্সালেট মষ্ট কমন ইউৰিক এচিড তো এইটোৰ ওপৰত নিৰ্ভৰ কৰিব চ' বা মানুহজনৰ বয়স কিমান পেচেণ্টজনৰ বয়স কিমান বা তেখেতৰ কিবা লগত আনুষাংগিক বেমাৰ আছে নেকি ডায়েবেটিছ ব্লাড প্ৰেছাৰ চ' এই বিভিন্ন ধৰণৰ ফেক্টৰ আমি চাই কিনেহে তেখেতক আমি ট্ৰিটমেণ্টটো অফাৰ কৰিব লাগিব সাধাৰণতে আজিকালি আগত যেনেকৈ কাটিছিলে কাটি অপাৰেশ্যন হৈছিলে সেইটো আজিকালি প্ৰায়ে বন্ধ হৈ গ'ল আমাৰ সাধাৰণ নতুন সঁজুলি আছে য'ত আমি পেচেণ্টক নাকাটাকে নতুন আধুনিক যন্ত্ৰৰে আমি তেখেতক অস্ত্ৰোপচাৰ নকৰাকৈ পাথৰখিনি উলিয়াব পৰা যায় কিন্তু একজেক্টলি ডিপেণ্ড কৰিব যে পাথৰটো একজেক্টলি কোনটো জেগাত আছে সেইটোৰ ওপৰত নিৰ্ভৰ কৰোঁ আৰু সাধাৰণতে আমি নাকাটাকে অস্ত্ৰোপচাৰ নকৰাকৈ পাথৰখিনি উলিয়াব পৰা যায় টেকন'লজি যিহেতু এডভান্স হৈছে হয় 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 আমি এতিয়া ট্ৰিটমেণ্টৰ কথা জানিলোঁ কিন্তু পাথৰ বা কিডনী ষ্টোন নহ'বৰ কাৰণে আমি কি কি কৰিব পাৰোঁ দৈনন্দিন জীৱনত ফুড হেবিট কেনেকুৱা ৰাখিব পাৰোঁ সেই বিষয়ে অকণমান জনাব নেকি হয় এই খুবেই ইম্পৰ্টেণ্ট কুৱেশ্যন যিখিনি আমি সাধাৰণতে পেচেণ্টক কওঁ বা ৰোগীসকলক কওঁ যে প্ৰথম কথাটো হ'ল যে তেখেতৰ পানীটো খুবেই তো ইম্পৰ্টেণ্ট পানী হি শুড ড্ৰিংক ৱাটাৰ লাইক এ মেডিচিন তো পানীটো তেখেতৰ কাৰণে পথ্য হিচাপে তেখেতে ব্যৱহাৰ কৰি চ' পানী ইমান খাব লাগিব দিনত তেখেত দিনত যে তেখেতৰ 2 liters পেচাব হ'বলৈ হ'লে ভাল যদি এজন মানুহৰ 2 liters পেচাব হৈছে তো তেখেতৰ পাথৰ হোৱাৰ সম্ভাৱনাটো খুবেই কম ছেকেণ্ডলি পাথৰটো পানীটো একেলগে খোৱাতকৈ এটা ফ্ৰিকুৱেণ্টলি ইণ্টাৰভেলত অলপ অলপকৈ বাৰ বাৰ খালে ভাল আৰু আমি আগতেও কৈছোঁ ৰাতি পানীটো বেছি খালে ভাল পানী কেনেকুৱা ধৰণৰ হ'বলৈ উতলাই খাব লাগিব নে নৰ্মেল পানী খাব সেইটো সিমান এটা মেটাৰ নকৰে পানীৰ এমাউণ্টটো বেছি মেটাৰ কৰে ছেকেণ্ডলি দেখা গৈছে যে ফুড হেবিটছ খাদ্য সকলো খাদ্যৰে পাথৰ হোৱাৰ আৰু কিছুমান নোহোৱাৰ কাৰণে হেৰি আছে তো আমি যিখিনি সাধাৰণতে এডভাইচ দিওঁ যদি তেখেতৰ কেলছিয়াম কেনেকুৱা ধৰণৰ ষ্টোন হৈছে যদি ছাপ'জ তেখেতৰ কেলছিয়াম অক্সালেট ষ্টোন আছে তো তেখেতে সাধাৰণতে অক্সালেট থকা বস্তুবিলাক বেছিকৈ খাব নালাগে যেনে পাৰ্টিকুলাৰ
শাক পাচলি আছে সেইবিলাক বেছি খাব নালাগে। আমি পাথৰটো কি হয় সেইটোৰ ওপৰত আমি তেখেতক আমি জ্ঞান দিব পাৰোঁ সেইটোৰ ওপৰত। কিন্তু সাধাৰণতে দেখা গৈছে যে ছল্ট নিমখ থকা বস্তুবিলাক বেছিকৈ খাব নালাগে আৰু মাংসজাতীয় প্ৰটিন প্ৰটিন বস্তুটো অলপ কমাই খাব লাগে। দিনে পাৰিলে এগিলাচকৈ গাখীৰ খাব লাগে আৰু সূক্ষ্ম আহাৰ যিটো আমাৰ কওঁ ভেজিটেবলছ গ্ৰীণ ভেজিটেবলছ পাৰিলে নিয়মাকৈ খাব লাগে। নেমু টেঙা চাইট্ৰাছ ফ্ৰুটছ নেমু টেঙা মৌচম্বি কমলা পাৰিলে দিনত ল'ব লাগে নিমখ নিদিয়াকৈ। আৰু পাৰিলে যিবিলাক আমাৰ ৱেষ্টাৰ্ণাইজ ডায়েট চল্টি ফুড সেইবিলাক বন্ধ কৰিব লাগে এইখিনিয়ে। আৰু যদি তেখেতৰ পাৰ্টিকুলাৰ কিডনী বেমাৰ আছে পাথৰ হোৱা বেমাৰ আছে সেইটো কাৰণে স্পেচিয়েলি তেখেতক সেইটো বেমাৰটোৰ ওপৰত জ্ঞান দিব পৰা যায় যে আপোনাৰ এইটো কাৰণে পাথৰ হৈছে আপুনি এইখিনি বস্তু নাখাব। আৰু আপুনি পানীৰ কথা বিশেষভাৱে উল্লেখ কৰি আছে আৰম্ভণিৰ পৰা, সেইকাৰণে সুধিবলৈ বিচাৰিছোঁ সুস্থ মানুহ এজনে বা যিকোনো ব্যক্তি এগৰাকীয়ে দিনত নিজৰ দৈনন্দিন জীৱনত প্ৰতিদিনে কিমান লিটাৰকৈ পানী খোৱাটো উচিত বা তেওঁৰ স্বাস্থ্যৰ কাৰণে ভাল হয়? দিনত 12-14 বটল চৰি গিলাচ পানী খোৱাটো দৰকাৰ। দুদিনে 2-3 লিটাৰ পানী খোৱাটো খুবেই দৰকাৰ যদিহে তেখেতৰ মানে বেলেগ কোনো হাৰ্টৰ বেমাৰ নাই বা কিডনীৰ বেমাৰ নাই। নিশ্চয় নিশ্চয় আমি পাতিলোঁ গোটেইখিনি কথা আৰু কিডনী সম্পৰ্কীয় বহুতো কথা লৈ আপুনি খুব মানে ৰিচেণ্টলি কিতাপ এখন লিখি উলিয়াইছে আৰু সেই বিষয়ে অকণমান জনাব নেকি আৰু কিতাপখনো আমাৰ দৰ্শকসকলক দেখুৱাবলৈ বিচাৰিছে? ৰিচেণ্টলি মোৰ ৱাইফ আৰু এজন বন্ধুৰ লগত আমি এখন কিতাপ লিখি ওলাইছোঁ অসমীয়া ভাষাত, কাৰণ লিটাৰেচাৰবিলাক ইংলিছত আছে কিন্তু অসমীয়া ভাষাত কোনো ধৰণৰ এনেকুৱা ধৰণৰ কিতাপ নাই। ছ' কিডনী ৰিলেটেড যিখিনি মানুহৰ গোটেইখিনি বেমাৰ আমি ইয়াত কাভাৰ কৰাৰ কাৰণে চেষ্টা কৰিছোঁ। কিডনী বিকলতাৰ পৰা আৰম্ভ কৰি কিডনী পাথৰ বা প্ৰষ্টেট বেমাৰ, কিডনীৰ সংক্ৰমণ টু কিডনী ট্ৰান্সপ্লাণ্টেশ্যন যিটো কিডনী মানুহৰ বদলি কৰে, গোটেইখিনি কথা অসমীয়া ভাষাত মানুহ এজনে বুজি সহজ সৰল ভাষাত আমি লিখাৰ কাৰণে চেষ্টা কৰিছোঁ। ত' এইখন কিতাপ আছে মোৰ ওচৰত, আমি এইখন একচুৱেলি নেটত ফ্ৰীলি এভেইলেবল হয়, তাতে আমি এটা ছাইট আছে www.kidneyeducation.com বুলি, এই ছাইটত সেইটো ফ্ৰীলি এভেইলেবল আছে, www.kidneyeducation.com ইয়াতে ফ্ৰীলি এভেইলেবল আছে। আৰু যদি মোৰ পৰা অসমীয়াত কোনোবাই বিচাৰে তেনেহ'লে ডাউন টাউন হস্পিটেলত এইটো ফ্ৰীলি এভেইলেবল আছে। ত' তেওঁলোকে ইয়াতে কিডনী সম্পূৰ্ণকৈ বিষয়ে গোটেইখিনি কথা আছে, তেওঁলোকে অসমীয়া ভাষাত পঢ়িব পাৰে। আৰু কিবা সুধিব লগা থাকিলে মোক এটা ইমেইল আছে, মোৰ কণ্টেক্ট নাম্বাৰ আছে, সুধিব পাৰে। নিশ্চয় আপোনাৰ ইমেইল আইডিটো আৰু কণ্টেক্ট নাম্বাৰটো জনাই দিব নেকি? হয়, মোৰ কণ্টেক্ট নাম্বাৰ ইজ 9401727792 আৰু ইমেইল আইডি হ'ল romanin@redhipmail.com। গতিকে ইয়াত যদি এই ছাইটটোত যদি যায়, নহ'লে আৰু এটা আপুনি ছাইটৰ কথা ক'লে www.kidneyeducation.com, সেই ছাইটলৈ গ'লেও নিশ্চয়কৈ সকলোৱে জানিব পাৰিব কিডনী সম্পৰ্কীয় বহুতো কথা তেওঁলোকে পঢ়িব পাৰিব। নিশ্চয় নিশ্চয় বহুতো কথা আপুনি জনালে আৰু বহুতো ইনফৰ্মেশ্যন দিলে, তাৰ কাৰণে আপোনাক ধন্যবাদ জনাইছোঁ আৰু আপোনাৰ বহুমূল্য সময় আমাক দিয়াৰ বাবেও ধন্যবাদ জনাইছোঁ। প্ৰিয় দৰ্শক, এয়া আছিলে ডক্টৰ ৰমেন কুমাৰ বৈশ্য, নিশ্চয়কৈ তেওঁৰ পৰা বহুতো কথা আপোনালোকেও জানিবলৈ পালে বুলি আশা ৰাখিছোঁ। পিছে আজিলে অনুষ্ঠানটিৰ পৰা বিদায় লোৱাৰ সময় হৈ গ'ল। মই ৰেখাই এইখিনিতে বিদায় লৈছোঁ, কাইলৈ একেটা সময়তে একেটা চেনেলতে আপোনাক পুনৰ লগ পাম। ধন্যবাদ।